ফৰ্ম ফিল আপ কৰি যাওঁ ভাবিছিলোঁ পৰীক্ষা নিদিওঁ বুলি এতিয়া দেখোন দিবলৈ মন গৈছে প্ৰেমত পৰিছাতো প্ৰেমৰ ক্লাছ কৰি এইবোৰেই জান কিবা এটা কৰো কৰো স্পীড এটা আহে তাৰমানে প্ৰণৱে তাইক চোৱা চিতা কৰিবৰ বাবে গুণ্ডা লগাব নে সিহঁত প্ৰাইভেট ডিটেক্টিভ সি কোৱা মতে মানুহকেইটা বোলে তাৰ বিশ্বাসী তেনেকুৱা মানুহৰ লগত তাৰ সম্পৰ্ক হ'ল কেনেকৈ তুমিও যে কিছুমান কাম কৰা আৰু দেই তাইক যদি ছিকিউৰিটিৰ দৰকাৰ হৈছে তেনেহ'লে পুলিচৰ পৰা বিচাৰা প্ৰণৱক তুমি ছিকিউৰিটি গাৰ্ড বিচাৰিব লাগে নে সি তোমাৰ কাষৰ পৰা আঁতৰি গ'ল চাগৈ অকল মোৰ কাষৰ পৰাই নহয় গোটেই পৃথিৱীখনৰ পৰাই আঁতৰি গ'ল থেংক গড সি যে মৰি জীৱনৰ কোন কেঁকুৰিত কি হেৰাল ক'ৰ আশা ক'ত লুকাল মই পাপাক বুজাই দিছোঁ যে শ্যামনে কোৰ্টত কেচ এটা কাম কৰি আছে সেই কেচটোৰ কাম শেষ হ'লেই তাইক কোৰ্ট এৰি দিওঁ মই কোৰ্ট নেৰোঁ দেই অলপ দিনৰ কাৰণে লীভ লোৱাটো বেলেগ কথা কিন্তু মই কোৰ্ট কিয় এৰিম পাপাৰ মতেতো এইটো কেচৰ কামো আধাতে এৰি দিব লাগে কি কিন্তু মই পাপাক কৈছোঁ যে শ্যামনে এই কেচটোৰ কাম আধাতে এৰি দিব নোৱাৰে কাৰণ এইটো কেচ আধাতে এৰিলে প্ৰব্লেম হ'ব কি প্ৰব্লেম হ'ব পইচাৰ লোকচান হ'ব তাইক কবি তাই যিমান লছ হয় মই দি দিম কথা হ'ল নেকি মই কেৱল টকাৰ কাৰণে প্ৰেক্টিছ কৰা নাই নহয় কোনোবা ক'লেই বুলিয়ে মই আধাতে কেছটো এৰি দিমনে তাকেইতো এতিয়া কি কৰা যায় কৰিবলৈ কি আছে মই মোৰ কাম কৰি যাম নহয় মানে তোমাৰ পাপায়ো যদি বাহিৰলৈ যাবলৈ মানা কৰিছে তেন্তে মোৰ পাপাৰ কথাত ভেজা দি তুমি তোমাৰ পাপাৰ মতে কাম কৰিবলৈ চেষ্টা নকৰিবা মই মোৰ পাপাক মনাব পাৰিম তুমি মাত্ৰ তোমাৰ পাপাক বুজোৱা মহা মস্কিল মানে এনেকুৱা এটা কথাত লাগিব মানে কথা মানে এইটোতো একেবাৰে অদৰকাৰী কথা মোক কেনেকুৱা সময়ত এটা অদৰকাৰী কথাকৈ আমনি নকৰিবা আয়ুষ মইনো তোমাক ক'ত আমনি কৰিলোঁ মা আৰু পাপাইহে সেয়া মই জানো নহয় এইবোৰ চব তোমাৰ মাৰাই পাপাক মটিভেট কৰিছে তেওঁ চাগে উলিয়ালে বোৱাৰীৰ কিবা এটা নতুন নিয়ম তোমাৰ মাৰাই মোক ঘৰৰ চাৰিবেৰৰ মাজত ৰাখিব পাৰিলে শান্তি পায় ডক্টৰৰ ওচৰত যাবানে যাবানে যাম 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 কিয় নাযাম ব'লা আহা এটা কথা কৈ থওঁ কোৱা ডাক্তৰে মোক ৰেষ্ট কৰিবলৈ কোৱা বাবে মই কিন্তু কোৰ্টৰ পৰা ছুটি নলওঁ হ'ব বাবা হ'ব এতিয়া মুখখন ফুলোৱাটো বন্ধ কৰা মানুহ বাহিৰলৈ গ'লে ভাল মনেৰে ওলাই যাব লাগে আহা বিন্দু মই মানুহ দুটাৰ লগত কথা পাতিছিলোঁ কোন মানুহ এই যে আমাৰ চামনৰ কাৰণে যে মানুহ লাগিব বুলি কৈছে দুজন মানুহ মই ঠিক কৰিছোঁ ভাল মানুহ সদ্যহতে নালাগে ৰ'বাচোন বাইদেউৰাও দেখোন মনা কৰিছে অ' মইতো মানুহ দুজনক এডভান্স দি দিলোঁ আপুনি কোৱাৰ কাৰণে মই কামটো আৰ্জেণ্টলি কৰি পেলালোঁ এতিয়া আৰু সিহঁতে ক'ত এডভান্স ঘূৰাই দিব চাগে বাইদেউৰাই ঠিকেই কৈছিল মই আচলতে মিছাকৈ ভয় খাইছিলোঁ শ্যামনকতো কোনেও ট্ৰিটনিং দিয়া নাই মই অলপ বেছিকৈয়ে চিন্তা কৰিলোঁ নেকি এডভান্সৰ টকাখিনি এনেই যাব যেনহে পাওঁ ক'লে যাব আৰু দিয়া কি কৰিবা উপায় নাই মোৰ এটা অহেতুক ভয়ৰ কাৰণে ফাইন বহিলে বুলি ধৰি ল'ব লাগিব আৰু মই বাৰু সিহঁতক টকাখিনি বিচাৰিম পৰাপক্ষত ৰিটাৰ্ণ ল'বলৈ চেষ্টা কৰিম কিন্তু নিদিলেতো আৰু উপায় নাই
আমার এক কিন্তু এডভান্স দিয়ার কথা নকবা হব বাৰু নকও মূল মনত কি যে ভাববুল হুমাল সে মই নিজেই লাজ পাইছো জানানে কি খাবা কোৱা না জাস্ট আ কাপ অফ কফি আৰু কিবা তা কোৱা তোমাৰ ভোক লগা নাই নাই এতিয়া মোৰ খাবলৈ মন যোৱা নাই তোমাক আজি কিবা টেনচনত থকা যেন লাগিছে কিয় পৰীক্ষা আহি পালে পঢ়া শুনা হোৱাই নাই কিবা চিন্তাহে লাগিছে তোমাৰ পঢ়াত মই বাধা হোৱা নাইতো মোৰ কাৰণে যদি পঢ়া ক্ষতি হৈছে কোৱা তেতিয়া কি তুমি মোৰ জীৱনৰ পৰা আঁতৰি যাবা নেকি অলপ দিনৰ কাৰণে তোমাক লগ নোপোৱাকৈ থাকিব পাৰিম তোমাৰ ভালৰ কাৰণে মই সেইখিনি চেক্ৰিফাইচ কৰিব পাৰিম দুটা কফি আৰু দুটা ঢকলা এই বছৰটো মোৰ বৰ খেলিমেলিতে পাৰ হ'ল পঢ়া শুনা বা নিজৰ কথা ভাবিবলৈ সময় নহ'ল মোৰো এই বছৰটো বৰ বেয়া চলিছে মই মানে ইমান বেয়াকৈ ফচি গ'লো নহয় কিহত ফচিছা তুমি সেইবোৰ তুমি জানিব নালাগে দিয়া সব এফালৰ পৰা চিজিল কৰি আনিছিলোঁ এতিয়া মানে অকণমান লেঠা এটা লাগি আছে এই লেঠাটো মাৰি ল'ব পাৰিলে তোমাৰ লেঠাটো কি মোক কোৱাচোন মই কিজানি কিবা হেল্প কৰিব পাৰোঁ এইবোৰ মোৰ বিজনেছৰ কথা তুমি কি পাত্তা পাবা মোক তেনেকৈ আণ্ডাৰ এষ্টিমেট নকৰিবা দেই ময়ো বিজনেছমেনৰে ছোৱালী মই জন্মৰে পৰা বিজনেছ দেখি আহিছোঁ তুমি তোমাৰ পৰীক্ষা আৰু পঢ়া শুনাৰ কথা চিন্তা কৰা মোৰ জামেলাত সোমাই তুমি মূৰ গৰম কৰিব নালাগে তুমি যদি মোক জনাব নোখোজা তেন্তে মই জোৰ কৰি জানিব নোখোজোঁ মই ভাবিছিলোঁ মই যদি কিবা হেল্প কৰিব পাৰোঁ তাত আপত্তি কি তোমাৰ বিজনেছ কি প্ৰবাল তুমি কি বিজনেছ কৰা মই আজিলৈকে সোধাই নাই চোৱাচোন তুমি অকলে কৰা নে আন কোনোবা আছে মোৰ লগত দুজন বন্ধু আছে আমাৰ ফেমিলি বেকগ্ৰাউণ্ড সিমান এটা হাইফাই নহয় দেউতাৰ এটা সাধাৰণ চাকৰি আছিলে গতিকে নিজাকৈ ব্যৱসায় কৰিবলৈ কেপিটেল নাই সেইকাৰণে বন্ধু দুটাৰ লগত দেউতাৰ ওপৰত নিৰ্ভৰ কৰাতকৈ নিজে এষ্টাব্লিছ হোৱাৰ যে চেষ্টা কৰিছা বৰ ভাল কাম কৰিছা বাই দা ৱে তোমাৰ দেউতাৰ যে বিজনেছ আছে বুলি কৈছা কি বিজনেছ কৰে তেখেতে পাপাৰ নাই কি বিজনেছ মানে চন্দ্ৰমোহন চলিহাৰ নাম শুনিছা শুনিছোঁ কিয় নুশুনিম তেওঁৱে মোৰ পাপা এইখন চহৰত এনেকুৱা এটা বিজনেছ নাই যিটো বিজনেছ মোৰ পাপাই কৰা নাই বা ইনভেষ্ট কৰা নাই তাৰমানে তুমি চিএমচিৰ ছোৱালী মানুহে মোৰ পাপাক চিএমচি বুলি কয় এটা মাফিয়া মাফিয়া লগা নাম চিএমচি অ' মাই গড তুমি চিএমচিৰ ছোৱালী বুলি মোক ইমান দিনে কোৱা নাই কিয় মোৰ ঘৰৰ কথা ওলোৱাই নাই ঘৰৰ কথা ওলালেতো নিশ্চয় ক'লোহেঁতেন তোমাৰোতো ঘৰৰ কথা মই নাজানো অ' চন্দ্ৰা তুমি চিএমচিৰ ছোৱালী বুলি মই একেবাৰে কল্পনা কৰিব পৰা নাছিলোঁ কথাটো আগতে গম পোৱা হ'লে মোৰ লগত প্ৰেম নকৰিলাহেঁতেন নেকি মই কিজানি তোমাৰ ওচৰেই নাচাপিলোহেঁতেন ক'ত চিএমচি আৰু ক'ত মই প্লিজ প্ৰবাল এই চিএমচি শব্দটো মোৰ আগত উচ্চাৰণ কৰি নাথাকিবা মই পাপাৰ নামটো চিএমচি বুলি শুনি বৰ বেয়া পাওঁ তোমাৰ কফি ঠাণ্ডা হ'ব খোৱা তুমি যি খাৰহে কথা শুনালা মোৰ গোটেই গায়েই গৰম হ'ল কফি গুলি মাৰা মই ইমানকো গৰম কথা শুনোৱা নাই প্ৰবাল মোৰ পাপা বিখ্যাত ব্যৱসায়ী হ'ব পাৰে তেওঁৰ অগাধ ধন সম্পত্তি থাকিব পাৰে কিন্তু মই সেইবোৰৰ পৰা বহুত আঁতৰ পাপাৰ আভিজাত্যৰ পৰা আঁতৰি থাকিব বিচৰা মই এজনী সাধাৰণ ছোৱালী আৰু সেই সাধাৰণ ছোৱালীজনীহে তোমাৰ প্ৰেমত পৰিছে চন্দ্ৰমোহন চলিহা জীয়েক নহয় মানে কৰাৰ কথা ভাবিছোঁহে তাৰে কথা পাতিবলৈ মানুহ এজন অহাৰ কথা সেইখন বিক্ৰী কৰিব নালাগে দেই মানুহ এজনৰ লগত কথা পতা হৈ গৈছে ইতিমধ্যে নাই নাই সেইখন নেবেচিবা দেই মোৰ ইমান ভাল লাগে ৰেষ্টুৰেণ্টখন ইহঁতক এয়াৰপৰ্টৰ পৰা আনিবলৈ গ'লে সেইখনত বহি কিমান ভাল পাওঁ মই
কোৱা প্ৰণৱ। মানুহজনে এডভান্সটো ঘূৰাই নিদিয়ে বিন্দু। বাদ দিয়া, যি গ'ল যাওক, সেইবোৰত আৰু লাগি নাথাকিবা। এমাউণ্টটোও বেছি, আমাৰ বহুত লষ্ট হৈ যাব। ক'ৰ পৰা আনি আৰু মিলাই দিম আৰু। মুঠতে বাইদেউৰে কথাটো গম নাপালেই হ'ল। সিজন মানুহো আজি অহাৰ কথা, মানে আমি ৰেষ্টুৰেণ্ট বিক্ৰী কৰিব খোজা মানুহজনে আজি চেক দিবলৈ আহিব। সন্ধিয়া মাতি দিয়া, মোৰ চেম্বাৰতে মাতা নে ৰেষ্টুৰেণ্টত লগ কৰিম। আপুনি যলৈকে মাতিবলৈ কয় ৰেষ্টুৰেণ্টতে আহিবলৈ ক'বা, ময়ো লাষ্টবাৰৰ কাৰণে তাৰ পৰা গৈ আহিম। তালৈ যাব নালাগে নেকি? বিক্ৰী হোৱা বস্তুটোনো আকৌ কিয় চাবলৈ যাব লাগে? হয় নেকি? হ'ব তেন্তে, ইয়ালৈকে মাতিবা। কাক মতাৰ কথা চলিছে প্ৰণৱ? কোনোবা আলহী আহিব নেকি? আমাৰ আলহী আৰু সৌৰ ঘৰৰ মানুহ আহিলেহে হ'ব। আৰুনো কোন আহিব? যি আহে তোমাৰ ওচৰলৈ এটা এটা কেছ লৈ আহে। জীয়েৰা ঘৰৰ মানুহৰতো এইখন ঘৰত পদাৰ্পণ নহয়ে। মোৰ ফালৰ এটা দুটা মানুহ আহি থাকে কাৰণে ঘৰখন ঘৰ বুলিব পৰা হৈ আছে নে কি কৱ প্ৰণৱ? আলহী বেছি নাহে কাৰণে এইটো আলহী পাৰ্মানেণ্টলি থাকিয়ে লৈছোঁ। তুমি আলহী নহয় দিয়াহে, আমাৰ ছোৱালী দুজনকৈ তুমি বেছিহে ঘৰৰ মানুহ। তুমি সন্ধিয়া কাক মতাৰ কথা কৈছা? বিজনেছৰ মানুহ এজন। আমি এয়াৰপৰ্টৰ ওচৰৰ ৰেষ্টুৰেণ্টখন বিক্ৰী কৰিলোঁ যে, সেই মানুহজন। বিক্ৰী কৰিলোঁ মানে? সেইখন কেতিয়া বিক্ৰী কৰিলা? মানে কৰাৰ কথা ভাবিছোঁহে, তাৰে কথা পাতিবলৈ মানুহ এজন অহাৰ কথা। সেইখন বিক্ৰী কৰিব নালাগে দেই। মানুহ এজনৰ লগত কথা পতা হৈ গৈছে ইতিমধ্যে। নাই নাই, সেইখন নেবেচিবা দেই। মোৰ ইমান ভাল লাগে ৰেষ্টুৰেণ্টখন, ইহঁতক এয়াৰপৰ্টৰ পৰা আনিবলৈ গ'লে সেইখনত বহি কিমান ভাল পাওঁ মই। কিন্তু সেইখনে লষ্ট কৰি আছে, বহুত লোকচান। বন্ধ কৰি এনেই থৈ লাগিলে মাইনাৰ যৌতুকত দি দিম, কিন্তু বিক্ৰী নকৰিম। হ'ব প্ৰণৱ, এই বিষয়ে আমি পিছত ভালদৰে কথা পাতিম। কথা পাতিবলৈ একো নাই, মুঠতে সেই ৰেষ্টুৰেণ্টখন মোৰ কাৰণে ৰাখি থোৱা। প্ৰণৱ, এওঁ বিচনা নাই যেতিয়া আৰু উপায় নাই। কি কৰি আছা? একো নাই, আহা। এতিয়া কোৱা, তোমাৰ কেনে? চেকআপ এটা কৰাই আহিছোঁ, ডক্টৰে সকলো ঠিক আছে বুলিয়েই কৈছে, বাকী আৰু সব ভগৱানৰে হাতত। সকলোবোৰ ভাল হ'ব দিয়া। বাৰু কোৱাচোন, তোমাৰ খবৰ কোৱা মোক, কলেজ কেনেকুৱা চলিছে? এক্সামৰ ফৰ্ম ফিল আপ হৈ গ'ল, এতিয়া এক্সামৰ প্ৰিপেৰেশ্যন চলি আছে। মোৰতো এনেকুৱা লাগিছে যে এটা পৰীক্ষা ময়ো দিবলৈ গৈ আছোঁ। তোমাকনো কি ক'ম চন্দ্ৰা, মাক হোৱাটো এটা বৰ বেলেগ ধৰণৰ অনুভৱ জানা। অবু, তোমাক মোৰ এটা কথা ক'ব লগা আছে। কোৱাচোন। মানে একেবাৰে পাৰ্চনেল কথা, তুমি কিন্তু কাৰো লগত শ্বেয়াৰ কৰিব নোৱাৰিবা, দাদাকো ক'ব নোৱাৰিবা। ইমান ছিক্ৰেট কথা যেতিয়া, কথাটো নিশ্চয় অলপ গহীন হ'ব। এনেও তোমাৰ ধৰণ কৰণবোৰ এইকেইদিন অলপ বেলেগ বেলেগ দেখিছোঁ বাৰু। কি কোৱা, সঁচাকৈ মই কিবা বেলেগ হৈছোঁ নেকি? মোৰ আইডিয়াটো কাৰেক্ট হয়নে নহয় সেইটো কোৱা। কোৱা না, মই কি বেলেগ হৈছোঁ, প্লিজ কোৱাচোন, কোৱা মোৰ কি চেঞ্জ হৈছে। এই ধৰা, জোখতকৈ অলপ বেছি ফূৰ্তি দেখিছোঁ, মুখত এটা গান গুণগুণাই থকা শুনিছোঁ। আৰু যে প্ৰেম হ'লে এনেকুৱা হয় নেকি, তাৰমানে মোৰ ধাৰণাটো সঁচা। তোমাকতো কম বুলিয়ে আহিছোঁ, মোৰ ল'ৰা এটা ভাল লাগিল, প্ৰথমে বন্ধু, তাৰপাছৰখিনি নক'লেও গম পাইছোঁ দিয়া। অবু, তুমি কিন্তু কথাটো ঘৰক আকৌ নক'বা হা? এইটোতো একো বেয়া কথা নহয়, তুমি নিজৰ কাৰণে ল'ৰা চুজ কৰিছা, ভালহে কথা। তোমাৰ দাদা বা পাপাই তোমাৰ কাৰণে ল'ৰা বিচাৰিব নালাগে। হ'লেও দাদাহঁতে গম পালে লাজ নালাগিব নেকি? কথাবোৰ চবৰে লগত অ'পেন হোৱাটো ভাল চন্দ্ৰা। তুমি যদি ভাল ল'ৰা এটা চইচ কৰিছা, তেন্তে তাত চবৰে ছাপোৰ্ট থাকিব। বিৰাট ভাল ল'ৰা, নিজাকৈ বিজনেছ কৰি এষ্টাব্লিছ হ'বলৈ বহুত কষ্ট কৰিছে আৰু সফলো হৈছে। ক'ৰ ল'ৰা? ইয়াৰে নে? ইয়াৰে। তাক দেখিলে তোমাৰো পচন্দ হ'ব। অ' ৰ'বা, তোমাক তাৰ ফটো এখন দেখুৱাওঁ। এক্সপ্ৰেশ্যন চেঞ্জ হৈ গ'ল যে, তুমি এইটো ল'ৰাক ক'ত লগ পালা? সেইখন এখন বিৰাট ড্ৰামা, একেবাৰে চিনেমাত লগ পোৱাৰ দৰে আমাৰ প্ৰথম লগ হৈছে। তাৰ লগত তোমাৰ ৰিলেশ্যন কিমান দূৰ আগবাঢ়িছে চন্দ্ৰা?
আমার মাজত অন্তরৰ আদান প্রদান হয়েছে আর ইটো এন্টুক একসেপ্ট করেছো। এই লড়াটোর লগত তুমি সম্পর্ক বাদ দিব লাগিব। এতিয়া মোৰ টেনশন হৈছে এই চলি থকা কেসটুক লৈ। যদি হারি যাবলৈ হয় তেন্তে মোৰ সব বরবাদ হৈ যাব। তাই যদি এইবিলাক কথা গম পায় তাইতো তোক একসাথে এৰি দিব, তেতিয়া তই কি করবি? এইবিলাক কথা ভাবিলে মাথায় কাম নকৰা হৈ যায় জাননে। আমার মাজত অন্তরর আদান প্রদান হয়েছে আর ইটো এন্টুক একসেপ্ট করেছো। এই লড়াটোর লগত তুমি সম্পর্ক বাদ দিব লাগিব। ও চন্দ্রা, তার লগত তোমার সম্পর্ক অসম্ভব। সচাকৈ অসম্ভব কথা আছে। এই অসম্ভবটো কেনেকে মোৰ ক্ষেত্রত সচা হয়ে গেল মই একো পাত্তাই নাপালো। তু লাগ ভাল, সেই কারণে সিএমসি জিয়েকর নিচিনা ছোৱালী এজনী আহি তোর লগত নিজে লগ লাগিছে। এতিয়া মোৰ টেনশন হৈছে এই চলি থকা কেসটুক লৈ। যদি হারি যাবলৈ হয় তেন্তে মোৰ সব বরবাদ হৈ যাব। তাই যদি এইবিলাক কথা গম পায় তাইতো তোক একসাথে এৰি দিব, তেতিয়া তই কি করবি? এইবিলাক কথা ভাবিলে মাথায় কাম নকৰা হৈ যায় জাননে। কি যে জামেলাত পড়লো। মই আগতে কৈছিলোঁ যে মানুহবিলাক অলপ চাই চিতি লব লাগে, যাৰ তাৰ ওপৰত হাত দিলে ফুচিবই লাগিব। সেই বুঢ়াটো যে ইমান ডেঞ্জাৰাছ হ'ব কোনে জানিছিল? দেখাত ইমান চিধা চাধা মানুহটো যে এনেকুৱা চাল খেলি পুলিচক ধৰাই দিব কোনে ভাবিছিল? এতিয়া হোৱাবোৰ হৈ গ'ল, তই কেছটোৰ পৰা এতিয়া বাচিব পাৰিবি নে নাই সেইটো ক। ভাবিছিলোঁ অপজিট উকিলজনীক অলপ টকা ধৰাই দি বুঢ়াৰ ফালে কেছটো ঢিলা কৰি দিম, কিন্তু ফালতু উকিলজনীক লৰচৰে কৰিব পৰা নাই। টকা লোন নথকা সেইজনী কোন ওলালো? নতুন উকিল এজনী, কিবা এছ চৌধুৰী, কোন বাপেকৰ জীয়েক জানো, টকা হাতত গুজি দিব বিচাৰিলেও নলয়। তোৰ দিন এফালে ভাল গৈছে যদিও এফালেদি বেয়া। চি এম চিৰ জীয়েকে মোক এৰি দিলে কিন্তু মই মৰি যাম ভাই। ইমান ডাঙৰ খেপ এটা হাতত পাই হেৰুৱালে বেয়া কথা হ'ব। চি এম চি যোৱাই হ'ব পাৰিলে তোৰ আৰু কি চিন্তা? বিশ্বাস কৰ, সেইবোৰ ধান্দা মোৰ একদম নাছিল। ছোৱালীজনীক দেখি সঁচাকৈ মই প্ৰেমত পৰি গ'লোঁ। তাই যে চি এম চিৰ জীয়েক সেই কথা মই জনাই নাছিলোঁ। এতিয়া জনাৰ পাছতো একো লোকচান হোৱা নাই? লোকচান হোৱা নাই, কিন্তু মোৰ সব কথা জানি গ'লে লোকচান হ'ব ভাই। তেন্তে এতিয়া কি কৰিবি? তাই বেলেগৰ পৰা জনাৰ আগতে তই নিজে কৈ দে নহ'লে। তাই যদি তোক সঁচাকৈ ভাল পায় তেন্তে তোক মাফ কৰি দিব পাৰে। সিদিনা কম বুলি উলিয়াইছিলোৱে, কিন্তু জিভাৰ আগত আহি কথাটো ৰৈ গ'ল, ক'বই নোৱাৰিলোঁ। কিয় ক'ব নোৱাৰা বৌ? এই ল'ৰাটোৰ লগত মই কিয় সম্পৰ্ক কৰিব নালাগে সেই কথাটো তুমি কিয় ক'ব নোৱাৰা? মুঠতে জানি থোৱা, সি ভাল ল'ৰা নহয়। জীৱন দীৰ্ঘ থৌকি বাধ চপাবলে না পাৰ হে নেপাওঁ, হু হু কৈ বলিছে বতা আশাৰে পাঞ্চো গৈ আছে গৈ নৈ মুখী বা যুঁজৰ বথা পাত নতুতে যেন বুকুৰে সাঁথৰ হলেও হয়তো আছে কৰবাত নেদেখা।